নমস্কাৰ মোৰ অন্য এটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আহক আজিৰ ভিডিঅ'টো মই আৰম্ভ কৰোঁ। মই বৰ্তমান মা ঘৰত আছোঁহি আৰু আজি খানা হ'ব, আলহী আহিছে। আহক মই আপোনালোকক দেখাম। এয়া আলহী আহিছে, হাঁহ ধৰি আছে, পূৰা কোনটো বেছি ওজন আছে সেয়া চাই আছে। মোৰ মা আৰু দেউতা কোনটো ধৰিব, এফালে পিতায়ে পুৰা হাঁহ কাটি আছে, আজি ডগৰি খাই আৰু এজনী এনে খাম খামকে ঘূৰি ফুৰিছে। কেৰাহী তেল দিয়া হৈ গৈছে, এয়া ৰান্ধনি লাগি আছে, এজনী মোৰ বা হয়। আলহী নহ'ব বহি আছে, খাম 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 খাবি হৈ গ'ল। আজিৰ ভিডিঅ'টো মই ইমানতে সামৰণি মাৰিছোঁ। ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিব।